নমস্কার বন্ধু বান্ধব আপনাদেরকে স্বাগত জানাইছো আসাম গপসগর ডট কম অফিসিয়াল ইউটিউব চ্যানেলে যি সকলে এটি টেকনিক্যাল কোর্স বুলি ভাবি আসে আই টি আর আছে এটি ভাল খবর এম ই মিনিষ্ট্রি অফ মাইক্রো স্মল এন্ড মিডিয়াম এন্টারপ্রাইজেস গভমেন্ট অফ ইন্ডিয়ার অধীনত এডমিশনের নোটিস প্রকাশ করা হয়েছে আর এই প্ৰকাশ প্রকাশ করেছে টুল রুম এন্ড ট্রেনিং সেন্টার পৰা ফালেরপরা এই যি আইটিআই ট্রেড হয়েছে ইয়ার চারিটা কোর্সর নটিফিকেশন করা কোর্স কেটা চাই লোক আপনার ইয়াতে দেখি ওয়ান টু থ্রি ফোর নেম অফ দ্য কোর্স মেসিনিস্ট আছে এফিলেকটেড বাই এন সি ভি টি আর ইয়ারবা এলিজিবিলিটি ক্রাইটে লাগবে টেন পাস ডুবেশন টু ইয়ার্স আর ইয়ারে সিট ক্যাপাশিটি থার্টি টু টার্নারর যে কোর্স আছে সেই কোর্সর টেন পাস হলে হব আর টু ইয়ার্স ডিপ্লোমা এই কোর্স হয় থার্টি টু চিট কেপাচিটি আছে ৱেলডাৰৰ এন চি ভিটি যিটো আছে তাৰ টেন পাছ হ'লে হ'ব ওৱান ইয়াৰ ডিউৰেশ্যন ক'ৰ্চটোৰ এইট্টি ফ'ৰ ইনটেক কেপাচিটি আছে মেচিনিষ্টৰ বাবে যি এছ চি ভি টিৰ দ্বাৰা এফিলেটেড হয় আৰু এই কৰ্চটোৰ বাবে টু ইয়াৰ্ছ ডিউৰেশ্যন হ'ব আৰু ইলিজিবিলিটি ক্ৰাইটেৰিয়া হয় মানে আপোনালোকৰ শিক্ষাগত অৰ্হতা লাগিব টেন পাছ হ'লে হ'ব আৰু থাৰ্টি টু ইনটেক কেপাচিটি আছে ইয়াৰে মেচিনিষ্ট আপোনালোকে দুটা দেখিছে ইয়াৰে এটা হৈছে এন চি ভি টিৰ পৰা আৰু এটা হৈছে এছ চি ভি টিৰ পৰা এছ চি ভি টি হৈছে ষ্টেট ষ্টেটৰ আৰু এন চি ভি টিৰ হৈছে নেশ্যনেল এই দুটা যি ক'ৰ্চ আছে এই ক'ৰ্ছৰ বাবে আপোনালোকৰ এ এজ লাগিব ফিফটিনৰ পৰা টুৱেণ্টি ফাইভ ইয়াৰ্ছ ইয়াৰ ভিতৰত হ'লে হ'ব আৰু অনলাইন এপ্লিকেশ্যন আহ্বান কৰিছে অনলাইন এপ্লিকেশন স্টার্ট হব সাতাইশ পৰা আৰু শেষ হব চোদ্দ আগস্টত আগষ্টৰ ভিতৰত আপোনালোকে অনলাইন আবেদন লাগিব লাস্ট ডেট হয়েছে চৈধ আগস্ট আপনাদের অনলাইন টি আর টিসি গুহাটি ডট জি এই ওয়েবসাইটত যাব লাগিব আর এই ওয়েবসাইটত ডাইৰেক্টলি আপোনালোকে অনলাইন আবেদন লাগিব অনলাইন এপ্লিকেশন ফিজ ওয়ান ওয়ান এইট যদি কিবা আপোনালোকৰ প্ৰশ্ন সুধিব লগা থাকে তেতিয়াহ'লে প্ৰশ্ন এই ফোন নম্বৰ ইয়াতে দিয়া হৈছে ছিক্স জিৰ' টু ছিক্স ছেভেন ফাইভ জিৰ' ছিক্স ওৱান এইট ছিক্স জিৰ' টু ছিক্স ছেভেন ফাইভ জিৰ' ছিক্স টু এইট আৰু নাইন এইট ছিক্স ফ'ৰ ওৱান টু ওৱান ফাইভ ফ'ৰ ফাইভ এই ফোন নম্বৰকেইটাত আপোনালোকে যিকোনো প্ৰশ্ন কৰিব পাৰে এতিয়া এই ক'ৰ্চটোৰ কথা যদি কওঁ এই ক'ৰ্চটো কেনেকুৱা ধৰণৰ হ'ব আপোনালোকে যদি এই ক'ৰ্চকেইটা কৰে তেতিয়াহ'লে আপোনালোকে বিভিন্ন ধৰক ৰেলৱে বা অইল এনেকুৱা ধৰণৰ ঠাইত আপোনালোকে চাকৰি পোৱাৰ বাবে যোগ্য হ'ব গতিকে বহুত ভাল কৰ্চ হয় এইকেইটা আই টি আৰ ভাল ক'ৰ্চ হয় এইটো গুৱাহাটী যি আই টি আই আছে সেইটো নহয় এইটো মি মিনিষ্ট্ৰি এম এছ এম ইৰ ফালৰ পৰা হয় এইটো গভমেণ্ট অফ ইণ্ডিয়াৰ অধীনত হয় গতিকে এইখিনি বহুত ভাল কৰ্চ হয় আৰু এই যিটো চেণ্টাৰ আছে এইটো হৈছে আমিন গাঁৱত আছে গুৱাহাটীৰ আমিন গাঁৱত ইয়াতে আপোনালোকে এড্ৰেছটো চাই লওক টুল ৰূম এণ্ড ট্ৰেইনিং চেণ্টাৰ গুৱাহাটী এম এছ আমি গভমেণ্ট অফ ইণ্ডিয়া অৰ্থাৎ গভমেণ্ট অফ ইণ্ডিয়াৰ অধীনত হয় কেন্দ্ৰীয় চৰকাৰৰ অধীনত গতিকে বহুত ভাল কৰ্চ হয় আৰু চেম হয় আই টি আৰ দৰে একেই কিন্তু এইটো বেছি ভালহে এনেকুৱা ক'ব পাৰি গতিকে ইয়াৰ বাবে হয়তো আপোনালোকে এণ্ট্ৰেঞ্চ দিব লগা হ'ব পাৰে যদি বহুত এপ্লিকেণ্ট হয় কেতিয়াবা এণ্ট্ৰেঞ্চ নহয়ো গতিকে বহুত ভাল ক'ৰ্চ আপোনালোকে কৰি ল'ব পাৰে যিসকলে বিচাৰে কৰ্চটো কৰি লওক যদি টেন পাছ কৰিছে বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে এই কৰ্চটো কৰি লওক বহুত ভাল অপৰ্চুনিটি পিছৰ সময়ত আহিব ইয়াতে এড্ৰেছটো চাই লওক আমিনগাঁও ইণ্ডাষ্ট্ৰিয়েল এৰিয়া নৰ্থ গুৱাহাটী ৰ'ড আমিনগাঁও গুৱাহাটী

এপ্ৰেণ্টিছ ইয়াক কৰিব লাগিব হ'ব পাৰে আৰু সেইটো কৰাৰ পিছত ৰেলৱে খণ্ড বা অইলত এনেকুৱা ধৰণৰ বিভিন্ন ঠাইত চাকৰি পোৱাৰ যোগ্যতা অৰ্জন কৰিব গতিকে এয়া আছিল কিছু শেহতীয়া খবৰ যিসকলে এটা ভাল কৰ্চৰ বাবে আশা কৰি আছিল তাৰ বাবে এটি ভাল খবৰ যে এম এছ এম ই ফালৰ পৰা যি টেকন'লজি চেণ্টাৰ আছে গুৱাহাটীত তাৰ ফালৰ পৰা এডমিশ্যন ন'টিছ প্ৰকাশ কৰা হৈছিল আই টি আৰ ট্ৰেডৰ বাবে আৰু ট্ৰেডকেইটা ইতিমধ্যে সকলোৱে